brought to you by YourQuote, an app that makes you write and perform. Thanks. মোৰ অসমীয়া বৰ এটা ভাল নহয় মানে লাইক কি ক'ম মই লাইক অনুবাদেই কৰিছিলোঁ মোৰ স্বৰচিত মানে অনুবাদটো স্বৰচিত হয় কিন্তু লাইক ইটছ লুজলি বেছড এৰাউণ্ড দ্য পিচ বাই মুনীৰ নিয়াজী কল্ড হামেশা দে গড়ে দা মোৰ প্ৰায় অলপ অলপ প্ৰায় অলপ দেৰি কৰি দিওঁ প্ৰায় অলপ দেৰি কৰি দিওঁ ঘৰ আহি পাওঁতে দুৱাৰখন জপাওঁতে পৰ্দাখন মেলোঁতে বা পৰ্দাখন চপাওঁতে মোৰ প্ৰায় অলপ পলম প্ৰায় অলপ দেৰি কৰি দিওঁ বাটেদি যোৱা মোৰ লগৰটোক মাতোঁতে বাটেদি যোৱা মোৰ লগৰটোক মাতোঁতে শেৱালি ফুলেৰে মালাবোৰ গাঁঠোতে মোৰ প্ৰায় অলপ পলম প্ৰায় অলপ দেৰি কৰি দিওঁ ক্ৰিকেট খেলত থপিয়াই বলটো ধৰোঁতে ক্ৰিকেট খেলত থপিয়াই বলটো ধৰোঁতে কিবা বিশেষ কাৰ্যৰ বাবে দলটো গঢ়োঁতে মোৰ প্ৰায় অলপ পলম প্ৰায় অলপ দেৰি কৰি দিওঁ মই আই অফন ৰান লেট ৱেডাৰ ইট ইজ টু লিপ ফৰ কেচ ৰিচ হোম অন টাইম অৰ ৰিমেম্বাৰ টু পুট দ্য লেচ আই অফন ৰান লেট প্ৰায় অলপ দেৰি কৰি দিওঁ মই প্ৰায় অলপ পলম দুপৰ নিশাৰ আহাৰকণ খাওঁতে দুপৰৰ বা নিশাৰ আহাৰকণ খাওঁতে প্ৰেয়সীক মোৰ অন্তৰৰ চেনেহখন দেখুৱাওঁতে মোৰ প্ৰায় অলপ পলম হয় প্ৰায় অলপ দেৰি কৰি দিওঁ মই পুৱাই ওলাই যাবলৈ নিজকে জগাওঁতে পুৱাই ওলাই যাবলৈ মোক নিজকে জগাওঁতে কোনোবাই আধা গোৱা গীতৰ বাকীডোখৰ গাওঁতে ভগা চিগাবোৰ আকৌ জোৰা লগাওঁতে মোৰ প্ৰায় অলপ পলম হয় প্ৰায় অলপ দেৰি কৰি দিওঁ I often run late to raise back my shields, run late for work, run late on meals. I also run late to express what I feel. I wonder how I always run late when I'm always on wheels. I often run late. But pray all of palam. Aksar day kar deta hoon main. Hamesha day kar deta hoon. Faiz sahab aur গজল এটা এটি আছিলে যিটো মই চেষ্টা কৰিছিলোঁ অনুবাদ কৰিবলৈ কেইশাৰীমান কৈ পেলাই যাম তোমাৰ সৌন্দৰ্যত মেৰিওৱা বেথাৰ ধূলিৰ এই চামনি জোনাক নিশাৰ অকাৰণে ভুমুকি উঠা বিষাদবোৰ দুদুনীয়া জীৱনৰ সেই অসংখ্য আঘাতবোৰ মনৰ উন্মাদ হাবিয়াস দেহৰ বিষণ্ন বিননী মাথো এইকেইটামান দিন প্ৰিয়ে মাথো এইকেইটামান দিন চান ৰোজৰ মেক জান ফকট চান হি ৰোজ আৰু শেষত শ্ৰীৰ এটা দি শেষ কৰিবলৈ বিচাৰিছোঁ যে কবি ধীমে তো কবি তেজি মে পঢ়া যাতা হোঁ মেৰ গজল হোঁ যো অংগ্ৰেজী মে পঢ়া যাতা হোঁ